আৰু ভূতৰ মুখত ৰাম নাম দেখোন। এই পইচা কত পাবি? বাহ নালাগিব বা। হও বা, আপোনালোকো কাম কৰা বাকী দায়িত্ব আমাৰ। নাই নাই নাই, মোক এইবোৰ লেথাল নাটানিবি দেই, মই এইবোৰ নাই। অ বাচ্চা, হাতত টাকা পইচাই নাই, আপেল আঙুৰ ক'ৰ বেৰে পাবি? এইটো আপোনালোকৰ ভুল ধাৰণা। অকল আপেল আঙুৰতে ভিটামিন নাথাকে নহয়, আমলখি, মধুৰি আম এইবোৰো থাকে, শাক পাচলি এইবোৰো থাকে। দিনৰ দিনটো কষ্ট কৰি পইচা ঘটিম হা? কোনোবা বেৰ চোৰক 100 টকা, কোনোবা গৰু চোৰক 500 টকা। কথা ওলাইছে, এই উঠ। ইতা হৈ ৰাখতেৰ ঘৰত পিন বেলাজ লাগে হয়নে? অ মোৰ মা বেলাজ লাগে। অ মালতি নামনি, ময়ো যাম আহক। অ হকেনি, গুটে সদা যদি যাই মই না যাওলি। তুমি ভয় কৰিবা নালগে, তুমি বেলাক আকো কৰিবা নালগে, তুমি খালি পুলিশৰ দৰে ডিউটি কৰিলি হল। আল্লাহৰ কসম, মই হেগলা আকো কৰিবা পাৰিবা নহয়। অমলি আছে আৰু নাথকিবনো কি? কাম কৰিম বুলি ওলাই আহিছো, আহি পেলাই আমি তাচ খেলি বহি আছো দিনটো। গুৰি কিনি ৰৈছে চুইজাৰে গেৰপা চুইজাৰ দে। তুমি বয়া পাই আছো হয় না? বয়া কাম বুলিতো বয়া পাবাই দেচোন, সেইটো স্বাভাৱিক কথা। এই শুনা, তাচ খেলতো বয়া কাম বুলি মই জানো, কিন্তু কি কৰিম কচোন? কাম কৰিম বুলিয়েতো ওলাই গৈছিলো ঘৰৰ বে। অ শুনছ না, এতিয়া মনে মনে থাকিব নে মই মাটিত যাই পেলাই ঘুমাব লাগিব? এই মই জানো তুমি আৰু সংকুল্লি কৰিয়ে থাক। অ হেৰি কৰা, এই তোমাৰ মানে বিশ্বাস চিশ্বাস নাই নহয় মোৰ ওপৰত, কালিৰ পৰা কৰিম দা শুনছ না। এই শুনা, এইবাৰ স্কুলৰ বেৰাখান দিয়া হলি, তোমাক গেলি মই এখন সেই ৰঙা বেৰা শাৰী দিম দা। মোক চুইজাৰ লাগিব। হক কি কোৱা, তুমি চুইজাৰ পিন্ধবা? অ পিন্ধিম মই চুইজাৰ। আমাৰ ঘৰত তিৰি গেলাই দেখোন চুইজাৰ টুইজাৰ নিপিন্ধে, চাদাৰ মেখেলা পিন্ধি পেলাই কোনোবাই দে আতন্ত নকৰিব যাব নাকি? অ তাৰমানে তুমি অ কঁঠালগুটা গুৰুৰ যোগাসন শিবিৰত যোগ দিবা যাবা? অ মাই যাবা কৈছি না? বেকা বেকিকে কৈছি। ভালে হৈছে দা, তেনেহ'লে তুমি কালিৰ পৰাই যাবা। অ ৰবা, কালিৰ পৰাই যাবা কৈছো ঐ, মোৰ হাতত দুখোন পইচা নাই হা, চুইজাৰ যোৰা কি হ'ব? হেৰি মই বিয়া হোৱাৰ আগে আগে জয়কান্ত মামা মোক একযোৰ চুইজাৰ দিছিল, টাঙোতে আছে আন পাওঁ, সেইযোৰ আছে যদি সেইযোৰ পিন্ধাম নেকি? অ পিন্ধবা, অ যোগাসন কৰিলে যদি চুইজাৰ পিন্ধবা লাগে পিন্ধবা। আৰু যদি ৰাস্তা দি যাই থাকোঁতে ভাইকো ৰাখিলে আনক দেখা পাই মোৰ লাজ লাগে, উৰে নিশান দুখোন ল'বা নোৱাৰিমে। হেই কবাৰ কি পাব কোৱা, অ কৰ মই ধৰ্ম হা, পুলিচ নিগেলাক দেখা নাই, ৰাস্তাত দুখোন ডিউটি কৰি থাকে, অ সাংৰাজ্যত দুখোন তেতিয়াহ'লে ভাইহুৰা গিলা ৰাগি দিয়া হাজো কৰি থাকে। অ নহয় যে কি তোমাৰ যি কথা আৰু। হে ভলা, হে ভলা, কিনো ভাবি আছা এ চাহ ঠাণ্ডা হ'ল? এবি এ ৰবাচোন, আমাৰ জানটোৱে আখন কৰিব পাৰিছিল না? পাৰব কিয় নৰব, এ আজি আজি ৰাহতে দেৰি হৈছে, কালিৰ পৰা সোনকালে আহিবা দিবি। ও আজি তাৰমানে ভালটো হৈছিল? ও আই যোগাসনৰ গোটে মস্ত ভাল লাগছি যা, কিবা গানো বাজিছি আৰু গোটেই সাংস্কৃতিক সন্ধ্যাই আনিছি, যাবিচোন ভাল লাগব তোহা। আৰু মই তাহেছোঁ, হে মই যি তোহা গাঁৱৰ স্কুলত টাকা দিম বুলি কৈছিলোঁ, এই ৰাখ টাকাটো। এই নালগে যাওঁ, তুমি টাকা দিবা নালগে যাওঁ। অ নহয় দে, একবাৰ দিওঁ বুলি কৈছোঁ না, দিবা লাগব, ৰাখ। এটা কাম কৰবা, তুমি যদি দিয়াই তেনেহ'লে হিচাপ টাকাখিনি দিয়া কি যাব দে। আবেহি এটা তুমি কাম কৰবাচোন, যতে যদি আমাৰ ঘৰে দি যোৱা মালতীক যদি লাগাল পোৱা, তেনেহ'লে তাইক ক'বা যি আজি মই স্কুলৰ কামত সঁচা আছিল লাগা বুলি ক'বা দে। আই পুহাৰ দুটাৰ সংসাৰ, এই ফলা নাথৰ সংসাৰ, হ'ব দে এগিলাচ তুমি দি। আমাৰ বাকী বাকী দিলে আনো যৌ দে, লাহে লাহে কৰি থাক। কথাটো ভাল নহ'ল হান পাওঁ এই দালি। তাকেইতো আই, কথাটো আলিক ক'লোঁ, আলি যদি আৰু কাবাক কয়, আনকে যদি আৰু কাণ বাগৰি যায় যায় শৰ্মা মেডামৰ কাণত পৰে। অন্দাওৱে মোক বাগৰিবা কিয় লাগে আই, শৰ্মা মেডামে যদি ডাইৰেক্ট আলিৰ মুখৰ পৰাই শুনে। নাভাবা নিচিন্তাকে, আমি পুলিচক লগ কৰিবই নালাগিছিল, আমিতো ভাল ভাবিয়ে লগ ধৰিলোঁ।
পাছত জোট লাগাতকে আমি যদি আগতে পুলিশক লগ ধরি কামটো সাংরি লওঁ তেতিয়া হলি কামটো পাক্কা হল বেশি বুদ্ধি খটাব যতে শেষত ও বটল তো আর হপাতো পাবি এই শুন এটা কাম করু এগলা কাম আমার মাথায় দি করা সহজ নহব কথাটো ভোলাডা আর কেরপাটক জন ভাল হব দিছো ইটা আমি কামটো আগবাড়ু পাছত লাগলি কম দে খুড়াইছি এটা কাম করু নাকি খুড়াক কথাটো কম কারণ কেউ জানা না খুড়ার কারণে আমি কামটো আগবাইছো এ নালগে আই যত জেঙ্কে লাগছি ভাঙবো খেঙ্কে নালগে কিয়া দো বাজান দুখনা ও কি কইছা ও স্কুলক কাম করলো জনায় কি স্কুলর কাম দক ও ভোলাদার বাইর এখন স্কুলর বেড়ার কাম ধরছি আয় পড়ি আছে মানে মাদার করবা হা ভোলাদা আর কেরপাদা হাতে হে থেরিয়ে মই পাহিছিলো এ য আমি যাওঁ দে আমি ৰাইজৰ কাম কৰিব লাগিব এই গাঁওখন আমাৰ গাঁওখন ধৰি থাকিব লাগি গাঁওখনৰ কামখিনি কৰি থাকিব লাগিব বুজা নাই তেতিয়া এই গাঁওখন ভালে থাকিব মোৰ বাপ্পা অ উদেঙীয়া বাজান গুৰুক সহান লগাব পাৰিছো যেন সেই যে আমি দ্বিতীয় শ্রেণীত থাকোতে ডাঙর ডাঙর কি নেওটা মাতছিল মনত আছে না আছে র দেতা এগলা নুয়া সবে এই ভাউর বেড়া আছিল মন আছে না আর যে ফিল্ডর মাঝতে যে এডাল কাঞ্চন ফুল আছিল মন আছে না তার তলত যে আমি গত্তা মাখাই কে গোলকে বই লইছিল আর এটা যে লগে দিছিল এক এক গুণ এক এক দুই গুণ দুই দেখে লেগে মাতুতে এক এক গুণ এক এক দুই গুণ দুই এক তিনি গুণ তিনি ইমান ডাঙারুলি আর তুই জোনরাবাদা জোনরাবা তুই ও তোক তো চিনিয়ে পাইছো তো আমার অজিত রাপা নয় হয় দিয়ক এই জোন মানে হেলথ দি চাকরি করে হই না এ টিকলা তো হালু পড়া ও এবার আমি গত্তে গিতাই পাস পালো ও কি পাস পালি হে ও আমি পঞ্চম পালু ও কি নু কথা কয় পাইপ পয়সা ও বা টিকলা তো কম বস্তু নয় দে এ হলো তো গ্যান্থল লগর না পই দে ভাই ও এ বাবা ও গাল মৌজা ও সেই কারণে ইও গাল মৌজা লাগি হাতি তোর মাইরো কি যে হব আর কে মিগুমা চালু আনছে তো আমারও ভাগ্য ভাল দে আমি পড়া স্কুলতে চাহ খাব পাইছো আর স্কুলের চাহ কাপ আমি নিজে বনায় খাও ইয়াত বিস্কুট আছে দুইটা ভগা খা দে থই দিবি তাকে তুই হে দেখাটা মই আকো ধরবাই নল্লু যাবার সময় আর কই গেল মোর বলে কইল যে কি ডাঙার তাকে হে চাইছি হে তান্থর কথা গুরুত্ব না দে হেনথে পাগলা তো হই না হল মিয়া সেইবোৰ ফালতু ধুদৰ পচলাকে এটা কথা ইমান গুৰুত্ব দিব নালাগে হেনথে বোধহয় চান্দা বিচি আছিলা ৰাইট আপোনাক বাৰু এই স্কুলৰ বেৰৰ কাৰণে বৰঙণিৰ কথা কৈছিলে নেকি মোক দেখোন আকৌ কোৱা নাই কিয় সুধিলা বা নহয় স্কুলৰ বাউণ্ডাৰীৰ কাৰণে বোলে বৰঙণি উঠাইছে আমিও কিবা এটা দিব লাগিছিলে নেকি আমি আৰু কেতে হা স্কুল গেলাৰ দায়িত্ব চৰকাৰৰ চৰকাৰে দিব দা সেইটো হয়
পিছে সরকারখনতো আৰু কিবা সুকীয়া বস্তু নহয়, সরকার হল কার্যকারী এটা অনুষ্ঠানহে। প্রকৃততে স্কুলখনতো রাইজরে দিয়কচোন। এ হলিও রাজু, ও বস্তুগুলা কিবা আমার নিজর হান নালগি জি হই না দেখাদা। ও সরকারি বস্তু সরকারর আর ব্যক্তিগত বস্তু আমার, আমি হেতুই বুঝি পাও। তাকে কৰবাত কিবা এটা প্রবলেম আছে যার কারণে আমি আমাক ভাল পাব শিকা নাই, দেশখনক ব্যক্তিগত দেশ বলে ভাবিব পৰা নাই। বাৰু মই আহি আছো, মই কিবা এটা দিয়ে স্কুলত যাবা? কিবা প্রবলেম হলে মই ফোন করব। হব দা। ওলি হ্যাঁ কিবা বুঝি পালি না? ও কিবা দেশ প্রেমের কথা নকইছি? এ কওতে ঠিকই কইছে আর প্রেমের কথাই কইছি, কিন্তু হেতু দেশর প্রেমের কথা কলা না ব্যক্তিগত কলা হেতু এ ধরবা পারা নাই। কাম বেশি যদিও ভাগার হলি লাগা নাই হইনা? কাম কি আগবাইছি স্যার স্কুল ছুটি দিলাক না কি? নাই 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 লোচালিটো অহাই নাই নহয়, এই মাঘ বিহুৰ পিঠা পনা শেষ হোৱাই নাই যেন পাইছো বুঝছো। ও স্যার মিহিৰাম গেল নাকি? তো নাই যোৱা, এই অফিচতে বহি তোৰ ৰেজিষ্টাৰ ল'ৰা ছোৱালীবিলাকৰ নাম উঠাই আছো। আজি বিদ্যা মিল নোখোৱাই বছৰৰ প্ৰথম নহয় জানো, এতিয়া ল'ৰা ছোৱালীবোৰো নাই, ভালে চাউলো অহা নাই। অঁ কিনো কয় ছাৰ চাউল অহা নাই? আমি আৰু ভাবিছিলোঁ দীপৰ বেলাত ভাত খাজ আজি ইয়াতে চলিকেইটাৰ লগত একেলগে খাম। অ ভোলা দা দে মানুহ মাতদাৰ কৰিবা হা, তোনাই দেখোন বহুত কাম আগবাৰালা। তোমাক ৰখি থাকিব লাগিছিল নাকি? অ আমিও কিবা অলপ কৰো দাও। অ কাম কৰিবৰ কাৰণে মুখখন ৰৈছে অকলাই। অ বোলা হ'ব দে, গালি পাৰিব লাগে, আগবাঢ়ি আহিছে যে সিহঁত। অ ছাৰ যাচি আহা, কুমাৰ সন্মান নাই দক। যাচি আহিছা? এই চৰত কানা মেকলি হৈ যাম, তোমাক লোকে মই ফোন কৰি মাতা নাছিলো। অ কৈছিলা দা অন দা ৱে, আমি মানে এই বাবাৰ লগত যোগাসনৰ কামত বিজি আছিলো হা। কবাৰ কথা নাই আৰ, একদম মাৰি পেলাম ধৰি চলি দে কামত লাগ। লাগছো এটো লাগ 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 কামত লাগ দেই। মালডাল বেকা দেখো না, হে প্রভু দিবাকর সাইবা আর মুদ্দাঙ্গি। ও মাই আইসি? ও আইসু রহে মাই, কৃষ্ণ কৃষ্ণ কোনো মতে গা তো ধুই আইসু র হে মাই, পাশে বাবা দেখুন নাই। হেনে আই বাবা লাগছিল দেখুন। কিয় বা আহা নাই না স্কুলতে ভাত সাত খাই আইব? এ নাখই নাখই, চাউল তাউল আহা নাই না? তই কেনকে জানলি? এ কালি মই খুটু ধুনু হেঁতক লগ পাইছিলো, হে হেঁতে কৈছে কি মিড ডে মিলৰ এগিলাখান আকৌ আহাই নাই বস্তু, আলু কণ্টেলু চাউলো আহা নাই। এ হৰি বাচাই গোটাই আলু সুখ দিব। হে মাই না দি আহিবি ভাতকেইটা। হে নাযাওঁ নাযাওঁ, সিনে দিব যাই ফেলে কম লাজ পাইছো মই। এ দিনটো এনকে লঘন পৰি থাকিলে পিত্ত পানী বাহিৰ হ'ব, কি কৰা এতিয়া? অ সেইটো হয়, আৰু এৰি পেহী কোৱা কথাটো সঁচাই নাকি? আজি সঁচা সঁচিকেই মাই দিয়ে ৰাতে কাম কৰিছে আন পাওঁ, তেতিয়াহ'লেতো বেয়া কথা হ'ব না? দিয়া ওৱে মাই, যা ভাতকেইটা দিয়াই নি যা। এনে ভাত ভাগ গেলি অলপ সোমাই আছে, তে ভাত থোৱা নাই যদি চাহকে গোট ক লাল চাহ খাওঁ যা যা। গ'লে বেয়া হ'ব নেকি?
যাওঁ নে নাযাওঁ? কিয় বেয়া হ'ব? মইতো কটলাগুচি গাঁৱৰ এল পি স্কুললৈহে যাম, হেড ছাৰকহে লগ কৰিম। ইমান ভাবি থকাৰ কি দৰকাৰ? গুড গুড, ভেৰি গুড। স্কুল ছুটি হ'ল, ভালদৰে পঢ়া শুনা কৰিবা দেই, মই তোমালোকৰ স্কুললৈ গৈ আছো। ঠিক আছে দিয়া, যোৱা গৈ থাকা। মোৰ এগলাখান কাম কৰাৰ অভ্যাস নাই দা। ঐ মাইকেল, তই বান্ধিব বা জানা না? তই জানাই দি হৈছি দেই। ঐ মই চৰা বন্যাব জানো। চৰা বন্যাবা? ৰবাচোন ৰবা, এই চৰা বন্যাবা মানে কি হে? এ ছাৰ, এই যে বুৰি পথৰ তিত্তিৰকে পানী অহা জেগাত এই যে মাছ ধৰাৰ কাৰণে যে সংযোগ পাতে, ঐ সেইটোকে চৰা বুলি কয়। ঐ সেইটো কি জানে ন, টঙাল বা ৰছি দি গাঁঠি যাব লাগে আগেৰ পেৰে গুৰিক লাগি, সেইটোকে চৰা বা বুলি নকয়, বন্য বুলিও কয়। অ' বুজিলো বুজিলো বুজিলো, আমাৰ ফালে সেইটো আকৌ কিছুমানে শোকা বুলি কয়, কিছুমানে আকৌ ঠোঁহা বুলিও কয়। বুজিছো বুজিছো বুজিছো, কিয় কেৰপা বৰ ভৰি টিপা টিপি কৰি আছ, ভাগৰ লাগিছে নে কিয়? ভাগৰ নালাগিব, একো নাখকে ৰাতিপুৱাৰ পৰা কাম কৰি আছো। অ' হলিও ভায়াজী, মনৰ ভাগৰ লগা নাই দে, বুজিছানা, বিৰাট ভাল লাগিছিল। আজিয়ে বুজি পাইছো যি ভাল কামত যি ভাগৰটো কম। কথাটো তই বৰ লায়কৰ কথাই কৈছ। পিছে এটা কথা, তহঁতৰ এনেকুৱা ৰূপ যদি আগতে মই দেখিলোহেঁতেন, তেতিয়াহ'লে মই কটলাগুচি এৰা কথা নাভাবিলোঁহেঁতেন। এই হ'লা, কিবা আৰু ইনকুৱাৰী তাইলাক নাকি? এই ইনকুৱাৰী কৰি সপাত উৰো বৰ। উজনীৰ বৰলা নামনি লৈ যায়, ঐ নামনি লৈ যায়, ঐ মাষ্টৰৰ চাকৰি কৰিম বুলি ভাই, ঐ দুখে লাগি যায়। এ ভোলা আৰু কেৰপাকাই ইহঁত দুয়োক লগে পাই বৰলাৰ বন্ধু হৈ যায়। বৰলা কাই আমাৰ বৰলা কাই, বৰলা কাই আমাৰ বৰ।